এখন দুখন নহয় পোন্ধৰখন ৰাজ্য হল বিজেপি মুক্ত। কৰ্ণাটকে কপাইছে বিজেপিৰ অভ্যন্তৰ। নাড্ডাৰ পিছত বি এল সন্তোষৰ গৃহ ৰাজ্যও বিৰোধীৰ দখলত। শীঘ্ৰে বিজেপিত হ'ব ব্যাপক সাংগঠনিক ৰদ-বদল। 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে হঠাৎ ছন্দপতন ঘটিছে শাসকীয় দল ভাৰতীয় জনতা পাৰ্টীৰ। কালি কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ লগে লগে এতিয়া এখন দুখন নহয় সমগ্ৰ দেশৰে পোন্ধৰখন ৰাজ্যত শাসনৰ গাদী হেৰুৱাইছে গেৰুৱা দলটোৱে। দিল্লী, পাঞ্জাব, হিমাচল, বিহাৰ, ঝাৰখণ্ড, ৰাজস্থান, পশ্চিমবংগ, উৰিষ্যা, অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, ছত্তীশগড়, তামিলনাডু, কেৰালা আৰু জম্মু কাশ্মীৰত এতিয়া চৰকাৰ নাই বিজেপিৰ। 2024ৰ নিৰ্বাচনলৈ মাজত এটা বছৰো বাকী নথকা অৱস্থাত স্বাভাৱিকতে উদ্বিগ্ন হৈ পৰিছে বিজেপি থিংক টেংক। তাৎপৰ্যপূৰ্ণভাৱে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জগত প্ৰকাশ নাড্ডাৰ গৃহ ৰাজ্য হিমাচলত বিজেপিয়ে মুখ থেকেচা খোৱাৰ পিছত এইবাৰ ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষৰ গৃহ ৰাজ্য কৰ্ণাটক হেৰুৱাবলগীয়া হৈছে বিজেপিয়ে। এই কথাই বাৰুকৈয়ে হোলছেকত পেলাইছে মোদী চাহজুতিক। 28খন ৰাজ্যৰ 15খনেই হেৰুৱা বিজেপি যে দেশৰ ৰাজনীতিত এতিয়া আৰু অপ্ৰতিৰোধ্য শক্তি হৈ থকা নাই সেয়া প্ৰমাণ হৈছে। কৰ্ণাটকত বিজেপিৰ শোচনীয় পৰাজয় আৰু দেশৰ প্ৰধান বিৰোধী দল কংগ্ৰেছৰ বিশাল বিজয়ে এতিয়া 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অতিশয় উৎসাহী কৰি তুলিছে বিৰোধী শিবিৰক। উল্লেখ যে 2014ত নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হোৱাৰ পিছৰে পৰা দেশত ইখনৰ পিছত সিখনকৈ ৰাজ্য গেৰুৱা দলে মাত্ৰ এটা বছৰতে পৰাস্ত হৈছে 6খনকৈ বৃহৎ ৰাজ্যৰ নিৰ্বাচনত। শেহতীয়াকৈ পঞ্জাব আৰু হিমাচল প্ৰদেশত চৰকাৰ গঠন কৰাত বিজেপি চূড়ান্তভাৱে ব্যৰ্থ হোৱাৰ পিছত এতিয়া দক্ষিণ ভাৰতৰ কৰ্ণাটকত চলি থকা গেৰুৱা দলৰ আগ্ৰাসনত মুখ্যম আঘাত হানিছে কংগ্ৰেছে। উল্লেখ যে দেশৰ যিকেইখন ৰাজ্য বিজেপিৰ শাসনত আছে সেই ৰাজ্যসমূহৰ জনসংখ্যা হৈছে দেশৰ মুঠ জনসংখ্যাৰ 45.5%। এনেস্থলত দেশৰ অধিকাংশ লোক যে এতিয়া শাসক দল বিজেপিৰ সমৰ্থনত নাই সেই পৰিসংখ্যাই এয়াই প্ৰকট কৰি তুলিছে। সেয়া যি কি নহওক দেশৰ অন্যতম গুৰুত্বপূৰ্ণ ৰাজ্য কৰ্ণাটকত বিজেপিৰ শোচনীয় পৰাজয়ে এতিয়া চিন্তান্বিত কৰি তুলিছে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বক। কাৰণ কৰ্ণাটকৰ নিৰ্বাচনী ৰণক সন্মুখৰ পৰা নেতৃত্ব দিছিল স্বয়ং প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। লগত আছিল অমিত শ্বাহ, জে পি নাড্ডা, বি এল সন্তোষ, উত্তৰ পূবৰ চাণক্য খ্যাত হিমন্ত বিশ্ব শৰ্মাকে ধৰি দেশৰ প্ৰায় আটাইবোৰ হেভিৱেইট কেম্পেইনাৰ। নিৰ্বাচনত পৰাস্ত হোৱাৰ পিছতে হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কৰ্ণাটকৰ ফলাফল বিজেপিৰ অনুকূলে নাযাব বুলি কেইবামাহো পূৰ্বে নিশ্চিত আছিল। যদিহে কৰ্ণাটকত বিজেপিৰ পৰাজয় হ'ব বুলি দলটোৰ নেতৃত্ব কেইবামাহো পূৰ্বৰ পৰাই নিশ্চিত আছিল তেন্তে এখন নিশ্চিত পৰাজয়ৰ ৰণৰ সেনাপতি ৰূপে কিয় প্ৰক্ষেপ কৰা হৈছিল প্ৰধানমন্ত্ৰীক? এইটো এক প্ৰকাৰ আগৰ পৰাই এইটো নিশ্চিতই আছিলে যে কৰ্ণাটকত বিজেপিয়ে ইমান ভাল ফলাফল দেখুৱাব নোৱাৰিব। মই ভাবোঁ তাত কোনো আচৰিত কোনো কথা নাই, এইটো 2-3 মাহৰ পৰা তেনেকুৱা কথাই চলি আছিলে। তাতে ফিলিংছটোৱে সেইটো আছিলে। মইতো ইমান কথা নাজানো কিন্তু মোৰ মতেদি কৰ্ণাটকত বিধানসভা যোৱাবাৰৰ নিৰ্বাচনতো লোকসভা ইলেকশ্যনৰ আগতে কংগ্ৰেছেই চৰকাৰ কৰিছিলে, তাৰপিছতহে আমাৰ চৰকাৰ আহিছে। গতিকে মই ফলাফলটোত কৰ্ণাটকৰ ৰিজাল্ট, অসমৰ ৰিজাল্ট, ৰাজস্থানৰ ৰিজাল্ট, ষ্টেট ৱাইজটোতো ৰিজাল্ট অলপ অলপ বেলেগ হ'বই। আজিতো মই এতিয়া পলিটিক্সৰ কথা পাতিব অহা নাই কিন্তু বহুত বেছি মই এটাই কথা জানো যে দেশৰ যিটো ৰাজনৈতিক পৰিৱেশ তাত য'ত মহাজোঁট যিয়ে নকৰক কিয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰাপ্ত খবৰ অনুসৰি কৰ্ণাটকৰ পৰাজয়ৰ পিছতে বি এল সন্তোষ আৰু জে পি নাড্ডাৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰিছে দলীয় নেতৃবৰ্গ। এতিয়া 2024ৰ লোকসভা নিৰ্বাচনৰ মাত্ৰ 3 মাহ পূৰ্বে আছে দেশৰ আন 5খন অতি গুৰুত্বপূৰ্ণ ৰাজ্যৰ বিধানসভা নিৰ্বাচন। ৰাজস্থান, মধ্যপ্ৰদেশ, ছত্তীশগড়, তেলেংগানা আৰু মিজোৰামৰ বিধানসভা নিৰ্বাচন বিজেপিৰ বাবে হ'ব বৃহৎ অগ্নি পৰীক্ষা। ৰণৰ পৰা আহত ঘোঁৰা বিজেপিক সমুলঞ্চে ধৰাশায়ী কৰিবলৈ এতিয়া কংগ্ৰেছৰ নেতৃত্বত চলিছে উমৈহতীয়া বিৰোধী জোটবন্ধনৰ
ব্যাপক কুচকাওয়াজ। ইফালে ইতিহাসে কয় 2008 চনত বিজেপিয়ে কর্ণাটক দখল করতে কংগ্রেসে দখল করেছিল কেন্দ্র, 2013ত কর্ণাটকত কংগ্রেস, কেন্দ্রত বিজেপি, 2018ত কংগ্রেস জেডিএসর কর্ণাটক দখল, কেন্দ্রত বিজেপি। অবশ্যে পিছত 15 গৰাকী বিধায়কে দল ত্যাগ করে বিজেপিয়ে সরকার গঠন করাত সুবিধা করে দিছিল। এইবারও কর্ণাটক দখল করেছে কংগ্রেসে। ইতিহাসের পুনরাবৃত্তি করে কেন্দ্র পুনের দখল করব নাকি বিজেপিয়ে, সেয়া কব 2024। পলিটিক্যাল ডেস্ক, ইস্টমজো অসম।